Hello, my dear students. আজি class 6 mathematics or chapter 1 or page number 24 or question number 19, 20 আৰু 21 এই তিনিটা প্ৰশ্নৰ সমাধান কৰিবলৈ চেষ্টা কৰিম তোমালোকে ভিডিওটো আৰম্ভণিৰ পৰা শেষলৈকে টেক্সট বুক লগত লৈ চাবা আমি প্ৰশ্ন নং 19 কৰিবলৈ ওলাইছো question number 19 ত কৈছে যোগফল ভাৰতীয় পদ্ধতিত প্ৰকাশ কৰা কিছুমান কোৱেশ্চন দিছে এই কোৱেশ্চন বিলাকক যোগ কৰিব লাগে আৰু যেটো ৰিজাল্ট আহিব এটো ভাৰতীয় পদ্ধতিত প্ৰকাশ কৰিব লাগে তো 19 or a number to প্রথমতে করিছো 7 2 9 6 3 2 5 plus 4 1 7 3 2 4 3 এইটো ব্র্যাকেটের ভিতৰত আছে ইয়াৰ লগত আছে 4 5 6 3 9 এইকেইটা যোগ কৰি পেলাই যোগফলটো ভাৰতীয় পদ্ধতিত প্ৰকাশ কৰিব লাগে তোমালোকে চোৱাচোন এতে 3 আৰু 5 কি হ'ব এই দুটা মিলি প্লাই 8 হ'ব 4 আৰু 2 মিলি প্লাই 6 হ'ব 2 আৰু 3 মিলি প্লাই 5 হ'ব 3 আৰু 6 মিলি প্লাই 9 হ'ব হয়নে 7 আৰু 9 মিলি প্লাই 16 ৰ 6 হ'ব 1 থাকিলে 1 আৰু 2 মিলি প্লাই 3 আৰু 1 মিলি প্লাই 4 হ'ব 7 আৰু 4 মিলি প্লাই 11 হ'ব এটো হৈ গল আমাৰ মই কিয় কাটিছো হিসাবটো ৰখাত অলপ সহজ হোৱাৰ কাৰণে প্লাস কি হ'ব এইটো আহিব 4 5 6 3 9 আকৌ যোগ কৰিব লাগিব এতে 9 আৰু 8 কিমান হ'ব 17 ৰ 7 হ'ব 1 থাকিলে 3 আৰু 6 মিলি প্লাই 9 হল 9 আৰু 1 10 10 ৰ 0 1 থাকিলে 6 আৰু 5 মিলি 11 আৰু 1 12 12 2 হল 1 থাকিলে 5 আৰু 9 14 আৰু 1 আছে 15 ৰ 5 হল 1 থাকিলে 4 আৰু 6 10 আৰু 1 আছে 11 11 ৰ 1 থাকিলে এতিয়া ইয়াৰ লগত 1 আহিব 5 হ'ব আৰু দুটা 1 হ'ব আমাৰ কি আহিলে 11515207 এই যে সংখ্যাটো আমি এই তিনিটা সংখ্যাক যোগ কৰি পালো ইয়াক আমি ভাৰতীয় পদ্ধতিত কমা দিব লাগিব কেনেকি একক দশক শতক ইয়াত এটা কমা হ'ব হাজাৰ 10000 এটা কমা হ'ব লাখ 10 লাখত কমা হ'ব আৰু যেটো হেকত থাকিব তাৰ আগতো কমা হ'ব এটো আমাৰ হৈ গল মনৰ ছাত্ৰছাত্ৰীসকল তোমালোকে নোট ডাউন কৰা এতিয়া কোৱেশ্চন নম্বৰ বি 19 ৰ বি সোৱা 19 ৰ বি কি কৈছে বিত কৈছে 7 2 8 1 6 39 plus 5 6 8 5 4 8 এটো ব্র্যাকেটের ভিতৰত আছে প্লাস 4 2 5 1 4 0 8 এই সংখ্যাকেইটাক যোগ কৰি পেলাই যোগফলটো ভাৰতীয় পদ্ধতিত প্ৰকাশ কৰিব লাগে এটা সোৱা সিমিলাৰলি আগৰ নিচিনা আমি কৰিম এই 8 আৰু 9 মিলি কি হ'ব 17 ৰ 7 হ'ব 1 থাকিলে হাতত এই 1 আৰু 4 5 হ'ব 5 আৰু 3 মিলি প্লাই 8 হল ওকে এই 5 আৰু 6 মিলি প্লাই 11 1 হল 1 থাকিলে হাতত এই 1 ৰ লগত 8 9 হৈ গল আৰু এই 1 মিলি প্লাই 10 শূন্য হল 1 থাকিলে হাতত এটো 7 হৈ গল 7 ৰ লগত 8 যোগ কৰিলে 15 ৰ 5 1 থাকিলে আকৌ 6 হ'ব 6 আৰু 2 মিলি প্লাই 8 হল এই 7 টো থাকিব ক্লিয়াৰ এটো আমাৰ হল এইবাৰ এই সংখ্যাটো আহিব নহয় 4 2 5 1 4 0 8 আকৌ যোগ কৰিম আমি কেনেকৈ কৰিম 8 আৰু 7 যোগ কৰিলে 15 ৰ 5 হ'ব 1 থাকিলে 0 ৰ লগত 1 যোগ কৰিলে 1 হ'ব আৰু 1 মিলি প্লাই 2 হ'ব ওকে এইবাৰ 4 আৰু 0 মিলি প্লাই 4 হ'ব 1 আৰু 5 মিলি প্লাই 6 হ'ব 5 আৰু 8 মিলি প্লাই 13 ৰ 3 হ'ব 1 থাকিলে হাতত এই 2 ৰ লগত 3 হল 3 আৰু 7 10 হল 10 ৰ 0 হল আৰু 1 থাকিলে হাতত এটো হ'ব 5 ক্লিয়াৰ এইবাৰ এই যোগফলটোক ভাৰতীয় পদ্ধতিত প্ৰকাশ কৰিব লাগে একক দশক শতক কমা হাজাৰ 10000 কমা আৰু দুইটাৰ ঘৰ পিছত ইফালে নাই গতিকে এইটোই আমাৰ আনসাৰ ক্লিয়াৰ তোমলে নোট ডাউন কৰি লো এতিয়া আমি কোৱেশ্চন নম্বৰ সি আলোচনা কৰিম 19 ৰ 19 ৰ সিট কি কৈছে চোৱাচোন 19 ৰ সিট কৈছে 4 2 5 3 7
98 প্লাস 61271 271 এর পিছত কি আছে 037 প্লাস 3821570 ইয়াত ব্রেকেট আমার দিয়া নাই আমি ব্রেকেট নিদিয়া কি যোগ কৰিম প্ৰথমতে আমি এই দুটা কৰিম আমাৰ কৰিব অংকটো কৰিবলৈ ইজি হ'ব 7 আৰু 8 15 5 1 থাকিলে 4 হল 4 আৰু 9 13 1 থাকিলে 0 লগত 1 1 হ'ব মিলিপ্লাই 8 হ'ব 1 আৰু 3 মিলিপ্লাই 4 হ'ব 2 আৰু 5 মিলিপ্লাই 7 হ'ব 1 আৰু 2 মিলিপ্লাই 3 হ'ব 6 আৰু 4 মিলিপ্লাই 10 হ'ব হল এটো প্লাস লগত এটো আনা 3821570 হ'ব এবাৰ 0 আৰু 5 মিলিপ্লাই কি হ'ব 5 হ'ব 7 আৰু 3 মিলিপ্লাই 10 হ'ব 0 বহিব 6 আৰু 8 মিলিপ্লাই 14 4 হ'ব 1 থাকিলে ইয়াত আহি প্লাই 2 হ'ব 2 এর লগত 4 যোগ কৰিলে কি হ'ব 6 হ'ব 2 আছে 2 এর লগত 7 যোগ কৰিলে 9 হ'ব 8 আছে 8 এর লগত 3 যোগ কৰিলে 11 হ'ব 1 থাকিলে 4 হৈ গল 4 এর লগত 0 যোগ কৰিলে 4 হ'ব আৰু এটো 1 থাকি গল ওকে এই সংখ্যাটো আমি যোগফল পালো এই তিনিটা সংখ্যাৰ যোগফল পালো আমি ইমান এতিয়া ভাৰতীয় পদ্ধতিত কমা দিম এটো হৈ গল মোৰ ছাত্ৰছাত্ৰীসকল আগৰ তোমালোকে 19 নম্বৰটো বুজি পাইছা এতিয়া আমি 20 নম্বৰটো কৰিম নোট ডাউন কৰি লোৱা কোশ্চেন নম্বৰ 20 20 কি কৈছে পূৰণফল ভাৰতীয় পদ্ধতিত প্ৰকাশ কৰা আমাৰ পূৰণফল ইয়াত দিয়া আছে নাম্বার 1 or 625 into 625 এটো পূরণ কৰিব লাগে আৰু পূৰণফল ভাৰতীয় পদ্ধতিত প্ৰকাশ কৰিব লাগে কেনেকৈ হ'ব পূৰণটো আমি দূৰত কৰি লৈ আহিছো 625 into 625 শূন্যটো আমি পিছত দিম ওকে তো 5 5 গুণ 25 2 থাকিলে 5 2 গুণ 10 2 12 2 1 থাকিব 5 6 গুণ 30 আৰু 1 মিলিবলে কি হ'ব 31 ওকে 5 2 গুণ এটো 10 হ'ব 2 2 গুণ 4 আৰু 1 5 হ'ব 6 2 গুণ 12 হ'ব ওকে এবাৰ 6 5 গুণ 30 বাকি থাকিলে 3 তো 6 2 গুণ 12 3 15 5 থাকিলে 6 6 গুণ 36 আৰু 5 কিমান হ'ব 36 and 5 41 হৈ গল এবাৰ 5 2 6 এটো কি হ'ব 10 1 থাকিলে 3 4 আমার এটো হল কিন্তু ইয়াত এটা শূন্য আছে আমি ইয়াত এটা শূন্য লম ক্লিয়ার তো এবার 430625 ভারতীয় পদ্ধতি কমা 1 2 প্লাস এটো আমার হয়ে গল তো মৰমৰ ছাত্ৰছাত্ৰীসকল পূৰণৰ ক্ষেত্ৰত তোমালোকে পূৰণখিনি কৰি পেলাই ভাৰতীয় পদ্ধতিত কমা দিলে তোমাৰ কামটো হৈ যায় ওকে এইবাৰ আমি না 21 নম্বৰটো কৰিবলৈ চেষ্টা কৰিম বাকি আমাৰ 20 নম্বৰত তিনিটা প্ৰশ্ন থাকিলে 2 3 4 এইকেইটা তোমালোকে নিজে কৰিবা এইবাৰ মই 21 নম্বৰটো কৰিবলৈ চেষ্টা কৰো 21 সিম্পল কোশ্চেন খুব ইজি পাৰিবা তোমালোকে এইবাৰ 21 ত কি কৈছে মোটামুটি যোগ কৰা 21 ৰ a তোমাৰ 6290 প্লাস 19986 এটা আমাৰ মোটামুটি যোগ কৰিবলৈ কৈছে মোটামুটি কথাটো যেতিয়া থাকিব তেতিয়া আমি কি কৰিব লাগিব আসন্ন মান উলিয়াব লাগিব কিন্তু কিমানৰ ঘৰলৈকে আমি ডাইৰেক্টলি চিন্তা কৰিম যে একেবাৰে শেষৰ অংকটো আছে তাৰ আগৰ যেটো আছে হেতুক আমি এটো হিচাপত চিন্তা কৰিম এতে একক দশক শতক হাজাৰ এটো হাজাৰৰ ঘৰত আছে নহয় এই সংখ্যাটো আমি হাজাৰৰ ঘৰত চিন্তা কৰিম কি অংক আছে ইয়াৰো একেবাৰে শেষৰটো বাওঁফালৰটো ওচৰৰটো আমি চিন্তা কৰিম হেই সংখ্যাটো আমাক দিব কি টোটাল আসন্ন মান আমি ইয়াত নহয় ইয়াতো নহয় একদম মানে লেফট মোস্ট যেটো ডিজিট আছে একদম শেষৰ বাওঁফালে যেটো ডিজিট আছে তাৰ ওচৰৰ যেটো ডিজিট আছে হেতু হিচাপে আমি তাক আসন্ন মান কৰিম কেনে কৰিম চলে চোৱা এই সংখ্যাটোক আমি আসন্ন মান কেনে কৰিম চোৱা 1 2 3 এটো একক দশক শতকৰ ঘৰত কি আছে 2 আছে তাৰ মানে এটুক আসন্ন কৰিলে ইয়াত 1 নাহে তাৰ মানে 6000 এ হ'ব ওকে প্লাস এটো কি হ'ব আমি এই অংকটো চাম ইয়াত 9 আছে তাৰ মানে ইয়াত 1 আহিব তাৰ মানে 2 হৈ যাব আৰু গোটে গেটা শূন্য হ'ব ওকে এটো কি হ'ব আমাৰ 26000 হ'ব
মোটামুটি যোগ এনেকৈ কৰে মোটামুটি যোগ মোটামুটি পূৰণ মোটামুটি বিয়োগ যি মোটামুটি কথাটো আহিলে তুমি কি কৰিবা সংখ্যাটোক আসন্ন মানলৈ লৈ যাবা কিন্তু কলৈকে এককৰ ঘৰতো নহয় দশকৰ ঘৰতো নহয় শতকৰ ঘৰতো নহয় কিন্তু একেবাৰে বাওঁফালে যিটো অংক আছে তাৰ ওচৰৰ অংকটো তুমি চাবা চাই পেলাই আসন্ন মান কৰি তাক যোগ কৰিবা বা বিয়োগ কৰিবা যি কয় কৰিবা এতিয়া বি নম্বৰটো চোৱাচোন ইয়াতে কৰিছোঁ মই বি নম্বৰটোত কি আছে 108734 প্লাছ 47599 এই সংখ্যাটোক আমি মোটামুটি যোগ কৰিব লাগিব চোৱাচোন এইটো কেনেকৈ হ'ব আমি আসন্ন মান কি কৰিম এই সংখ্যাটোক কি কৰিম এইটো অংক চাম এইটো শূন্য আছে গতিকে গোটেইখিনি শূন্য হৈ যাব 1 কেইটা 0 1 2 3 4 5টা 1 2 3 4 5টা হৈ গ'ল এইবাৰ আমি এই অংকটো চাম এইটো কি হ'ব 7 আছে জানো 5তকৈ ডাঙৰ আছে গতিকে ইয়াতে 5 হ'ব কেইটা শূন্য 1 2 3 4 1 2 3 4 তো একক দশক শতক হাজাৰ 10,000 লাখ আছে 1 লাখ আৰু এইটো আছে 50,000 তাৰ মানে 15 চাৰিটা শূন্য এইটো আমাৰ হৈ গ'ল ক্লিয়াৰ এইবাৰ তুমি চোৱা সি নম্বৰ অংকটো মই কৰি দিছো বাকিবিলাক তোমালোকে নিজে কৰিব পাৰিবা কি জানো মই সি2 কৰি আৰু এটা কৰি দিম f2 কৰি দিম বাকি ধৰা ডি আৰু ই তোমালোকে নিজে কৰিবা সিত কি কৈছে চোৱা 5672 প্লাস 536 এটো কি হ'ব মোটামুটি যোগ আমি এই অংকটো চাম এই অংকটো 5 বা তাতকৈ ডাঙৰ আছে গতিকে ইয়াত 1 আহিব ইয়াত সি 1 2 3টা শূন্য হ'ব ওকে ইয়াতে 3 আছে গতিকে ইয়াত 1 নাহে অনলি 500 হ'ব ঠিক আছে এইটো 600 6000 to 500 তাৰ মানে 6500 আমাৰ হৈ যাব এতিয়া ডি আৰু ই তোমালোকে নিজে কৰিবা মই f2 কৰি দিছো এতে f নম্বৰটো কি 6404759 প্লাস 5869422 চোৱা এই সংখ্যাটোক আসন্ন মান আমি এইটো অংক চাম এইটো অংকটো 5তকৈ সৰু আছে গতিকে ইয়াত এক যোগ নহয় 6 হ'ব কেইটা শূন্য 1 2 3 4 5 6টা শূন্য 1 2 3 4 5 6টা শূন্য 6টা হৈছে ওকে এবাৰ এটো কি আমি এই অংকটো চাম এই অংকটো 5তকৈ ডাঙৰ আছে মানে এক যোগ হ'ব তুমি তো 6 বনাই দিলা 1 2 3 4 5 6টা শূন্য 1 2 3 4 5 6টা শূন্য হ'ল এবাৰ কিবা 6 আৰু 6 কি 12 হ'ব নহয় 12 হ'ব আৰু 6টা শূন্য হ'ব 1 2 3 4 5 6 ক্লিয়াৰ এইটো আমাৰ আনসাৰ তোমার ছাত্রছাত্রীসকল তোমালোকে আশা করি বুঝি পাইছা ভিডিওটো ভাল পালে লাইক আৰু শেয়ার কৰিবা আৰু চেনেলটো সাবস্ক্রাইব কৰিবা ধন্যবাদ